গাঁও চহৰ জিলাৰ খবৰৰ সৈতে মই পাপৰি পুনৰ অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা কৰাসকলক সকীয়নি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অনলাইন ট্ৰেডিঙৰে জড়িত সকলোৰে বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰক্ষীক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰো নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে কয় যে আমি ষ্টকত আপুনি ব্যৱসায় কৰক কিন্তু নিজৰ টকাৰে ব্যৱসায় কৰিব লাগিব বেলেগৰ টকা আনি আপুনি ষ্টকত ব্যৱসায় কৰিব নোৱাৰে বহুলোকে মই দেখিছোঁ সামাজিক মাধ্যমত জাষ্টিফাই কৰে যে তেওঁলোকে ষ্টক এক্সেঞ্জত টকা বিনিয়োগ কৰে নিজৰ টকা ষ্টক এক্সেঞ্জত যিমান কৰে কৰি থাকে কিন্তু বেলেগৰ টকা আপুনি ষ্টক এক্সেঞ্জত বিনিয়োগ কৰিব নোৱাৰে আৰু বেলেগৰ লগত এগ্ৰিমেণ্ট কৰিব নোৱাৰে যে আমি আপোনাক ত্ৰিছ শতাংশ পোন্ধৰ শতাংশ সুদ দিম গতিকে এই গোটেই ব্যৱসায়টোৱে সম্পূৰ্ণভাৱে অবৈধ অসম পুলিচক স্পষ্ট নিৰ্দেশ দিয়া হৈছে ব্যৱসায়ৰ লগত জড়িত আটাইকে আইনৰ আওতালৈ আনিবৰ বাবে আৰু সমান্তৰালভাৱে মই অসমৰ ৰাইজক বাৰে বাৰে অনুৰোধ কৰিছোঁ আপোনালোকে যেন এনেকুৱা সহজ ধন ঘটা যিটো ব্যৱস্থা তেনেকুৱা প্ৰলোভনত যাতে ভৰি নিদিয়ে কষ্ট উপাৰ্জিত ধন আৰু এসময়ত এই কষ্ট উপাৰ্জিত ধন একাংশ ব্যক্তি এনেকে অনলাইন ট্ৰেডিঙৰ নামত লৈ আপোনালোকৰ টকা লৈ যাব কোনো কাৰণতে ৰিজাৰ্ভ বেংক অব ইণ্ডিয়াৰ অনুমোদন নাথাকিলে কোনো ধৰণৰ বিত্তীয় লেনদেনত আপোনালোক জড়িত হ'ব নালাগে বিশাল চুমি কাণ্ডক লৈ হতচকিত হৈ পৰিছে ৰাজ্যবাসী বিভিন্নজনে দিছে বিভিন্ন প্ৰতিক্ৰিয়া বিশাল চুমি কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গুৱাহাটীৰ সাংসদ বিজুলী কলিতা মেধিয়ে পাপ পাপে মৃত্যু গতিকে বেছি লোভ কৰিব নাপায় আৰু যে যেতিয়া মানুহৰ আচলতে কেনেকুৱা হয় যেতিয়া মানুহৰ লোভ হয় তেতিয়াই দেখিব যে এনেধৰণৰ মানে যিবোৰ ঠগবাজ এই ঠগবাজৰ পাল্লাত পৰা যায় গতিকে সেইকাৰণে মানুহ সকলোৱে এইবোৰ বুজিও পায় কিন্তু আপুনি মানুহে কষ্ট কৰি দুবেলা দুমুঠি খোৱাৰ সেই সুখকণ আৰু ৰাতিটোৰ ভিতৰতে লাখপতিৰ পৰা কোটিপতি হোৱা আৰু দুটকাৰ পৰা দুহেজাৰ টকা হোৱা সেই সপোন যদি কোনোবাই দেখে তেতিয়াহ'লে তাতকৈ আৰু মানে বেয়া লগা কথা একো নহয় গতিকে সকলোৱে নিজক সংযত কৰি ৰাখি পেলাই যদি খুব ভালদৰে চলে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঠগবাজৰ পৰা পৰিত্ৰাণ পাব পাৰিব ৰাজ্যৰ ট্ৰেডিং কাণ্ডত এইবাৰ জড়িত হৈ পৰিছে আৰক্ষী গুৱাহাটীৰ চি আই ডিত কৰ্মৰত শোণিতপুৰৰ চাৰিদোৱাৰ সৌৰজ ডেকা নামৰ লোকজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে শুকুৰবাৰে সৌৰজ ডেকা গ্ৰেপ্তাৰ কৰি সোধা পোছা কৰিছিল চাৰিদুৱাৰ আৰক্ষীয়ে অঞ্জন সুপ্ৰিয়ম দাস নামৰ লোকজনৰ পৰা ট্ৰেডিং কৰাৰ নামত সৌৰজ ডেকাই লৈছিল ওঠৰ লাখ টকা এই কথা প্ৰকাশ কৰিছে অঞ্জন সুপ্ৰিয়ম দাসৰ মাতৃয়ে পূৰ্বে গুৱাহাটীৰ উলুবাৰীৰ আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত কৰ্মৰত আছিল সৌৰজ ডেকা প্ৰভিডেণ্ট ফাণ্ডৰ কামত বিসংগতি কৰাত সৌৰজ ডেকাক চি আই ডিৰ মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছিল ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰে লাখ লাখ টকা সৰকোৱা অসম আৰক্ষীত কৰ্মৰত সৌৰজ ডেকাৰ বহুকেইটা তথ্য ইতিমধ্যে পোহৰলৈ আহিছে চাৰিদুৱাৰে যুৱক অঞ্জন সুপ্ৰিয়ম দাসৰ সৈতে ফেচবুক যোগে চিনাকি হোৱা সৌৰজ ডেকাই অনলাইন ট্ৰেডিঙৰ নামত সংগ্ৰহ কৰিছিল বৃহৎ পৰিমাণৰ ধন কেৱল অঞ্জন সুপ্ৰিয়ম দাসেই নহয় ট্ৰেডিঙৰ নামত প্ৰাণ কৃষ্ণ নাথ নামৰ এজন যুৱকৰ পৰাও সংগ্ৰহ কৰিছিল এক লাখ টকা প্ৰায় ডেৰশৰ পৰা দুশ কোটি টকা ট্ৰেডিং কৰাৰ নামত সৌৰজ ডেকাই সংগ্ৰহ কৰিছিল বিভিন্নজনৰ পৰা এক প্ৰকাৰ সৌৰজ ডেকা অঞ্জন সুপ্ৰিয়মক দাসক এজেণ্ট হিচাপে ব্যৱহাৰ কৰাৰো অভিযোগ উত্থাপিত হৈছিল ডি জি পি অফিচত চাকৰি কৰা ব্যক্তি এজন সৰুজ ডেকা তেখেতৰ সৈতে মোৰ চিনাকি আছিল তেখেতে ট্ৰেডিঙৰ নামত মোৰ পৰা পইচা লৈছিলে প্ৰথম তাৰপিছত মই যিহেতু ভালেখিনি প্ৰফিট পাইছিলোঁ প্ৰফিট পোৱাৰ পিছত মোৰ চিনাকি কিছুমানেও তেখেতৰ তাত ইনভেষ্ট কৰিছিলে তে ইলিগেঞ্চটো এনেকুৱা আহিছে যে মই স্কেম কৰা বুলি ভাবিছোঁ কিন্তু মই নিজে স্কেমৰ বলি হৈ আছোঁ মোৰ নিজৰ পাৰ্চনেল ওঠৰ লাখ টকা ফচি আছে মই নিজে ডিপ্ৰেশ্যনত আছোঁ কিন্তু এতিয়া আৰক্ষীক মই গোটেইখিনি জনাইছোঁ আৰক্ষীয়ে

টুৱেণ্টি ফ'ৰ গোচৰ মৰ্মে গুৱাহাটীত আটক কৰা হৈছে চি আই ডিত কৰ্মৰত বাইহ এটা চাৰিআলিৰ সৌৰুজ ডেকাক আৰু নিশা চাইদুৱাৰ আৰক্ষী থানাৰ এ এছ আই বিশ্বনাথ বসুমতাৰীৰ নেতৃত্বত যোৱা এটা দলে গুৱাহাটীত জিম্মাত লৈ সৌৰুজ ডেকাক লৈ আহে চাৰিদুৱাৰ থানাত আৰু এই মুহূৰ্তত চাইদোৱা থানাত ৰখা হৈছে সৌৰুজ ডেকাক আৰু পৰৱৰ্তী সময়ত যিহেতু তদন্ত আৰম্ভ কৰিব আৰক্ষীয়ে আৰু এইখিনিতে আমি উল্লেখ কৰিম লখিমপুৰৰ প্ৰাণ কৃষ্ণ নাথ নামৰ এজন যুৱক যিজন যুৱক কৰ্মসূত্ৰে বালিপুৰত থাকে আৰু সেই যুৱকজনেই এক লাখ টকা ইনভেষ্ট কৰিছিল আৰু সেই উদ্দেশ্যেৰে সেই এক লাখ টকা দিছিল ধৃত অঞ্জন সুপ্ৰতীম দাসৰ হাতত আৰু অঞ্জন সুপ্ৰতীম দাসে সেই টকা দিছিল ধৃত সৰুজ ডেকাক চি আই ডিত কৰ্মৰত আহ ঘটনাক্ৰমে এৰ প্ৰাণ কৃষ্ণ নাথৰ সৈতে পৰহি যোগাযোগ হয় অঞ্জনৰ সৈতে আৰু দুয়ো এক টকা ঘূৰাই বিচাৰি কাজিয়াত লিপ্ত হয় আৰু তাৰপিছতেই প্ৰাণ কৃষ্ণ নাথে চাইদোৱা আৰক্ষী থানাত এক গোচৰ তৰে অঞ্জনৰ বিৰুদ্ধে আৰু সেই গোচৰৰ ভিত্তিতেই দেখা পোৱা গৈছে অঞ্জনক কালি চাইদোৱাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰু তাৰপিছতে এটা এটাকে কথাবোৰ পোহৰলৈ আহিব ধৰে আৰু সমস্ত কথা আমি জানিবলৈ চেষ্টা কৰিম কিয়নো দুহেজাৰ পোন্ধৰৰ পৰা যোগাযোগ হৈছিল অঞ্জন

অঞ্জনা পড়া পড়ি আছিল পড়ি আছিল হি হাই সেকেন্ডারি পড়ি আছিল অঞ্জনে ফার্স্ট ফার্স্ট ইয়ারত আছিল বালিবার হাই স্কুলত তাতে পড়ি আছিল তে মই মানা কৰিল না লাগে পয়সা দিব ইয়ার পয়সা মানে থই দিয়া আছিল আমার তারপর 5 লাখ টাকা এটাই উদ্র করি পুরুষ টাকা দে পুরুষ টাকা দিয়ার পয়সা পুরুষ টাকা ললে পয়সা তো লয় তার ই কি কইছে দাদা মক পয়সা তো ঘুরাক বলি কই না এটা কই দিম না হয় তোমার পয়সা মারা যোয়া নাই মই থই দিছো মই এইটো শেয়ারত লাগাইছো শেয়ারর মানে পয়সা তো ওলালে তোমাক মই দি দিম এনেকে তেনেকে বহুত দিন ঠগিলে তাৰপিছত ক'লে তোমাৰ পাঁচ লাখ টকাটো যদি লাগে তুমি চেয়াৰত পইচা লগাই দিয়া মোৰ তাত পইচা দিয়া বুলি ক'লে তাৰপিছত ই কি কৰিলে মই ক'ৰ পৰা দিম বুলি কয় মোৰ পৰা পইচা ল'লে অঞ্জনে মাজত পইচা লৈ পেলাই মা পইচাটো ওলাব লাগে পইচা লাগে তাক মই দিওঁ বুলি ক'লে মই কৈছোঁ তেতিয়াহ'লে দি দে পাঁচ লাখ যদি ওলাই পঞ্চাছ হাজাৰ দিয়াটো একো ডাঙৰ কথা নহয় দি দে বোলে যিহেতু ঘৰখনৰ পৰাও লৈ পইচা জমা দিছে সৰু যোৰহাটত আৰু বিভিন্ন মানুহৰ পৰা কালেকশ্যন কৰিছে এনে মই জানা মতে ওঠৰ লাখ আশী হাজাৰ কৰা বুলি জানো হাজাৰ নহয় আনৰ পৰা বুলি নহয় আৰু আনৰ পৰা লোৱা মই গম পাওঁ এই নেহা বুলি এজনী ছোৱালী আছে নলবাৰী তাইৰ পৰা লৈছে তাৰপিছত তাইৰ ভায়েকৰ পৰা লৈছে মাকৰ পৰা লৈছে লৈ পেলাই চব সুৰ যোগ দিয়া হৈছে সিহঁতে দিছে মানে অন্য পঠাই দিছে আৰু পইচাটো নেহা হতে দিয়াৰ পিছত ই কি কৰিছে পইচাটো কৈছিলে কৈছিলে সি তাৰ পিছত অঞ্জনে সেইটো কথাক লৈ মানে বিশ্বাস কৰি পেলাই ইয়াক মানে দিলে ঘৰতো আহিছে মানুহজন সেই কথাবিলাক চাইহে তাক বিশ্বাস কৰিছিলে বিশ্বাস কৰি পেলাই দিছে এবাৰ গৈও আহিছে অঞ্জন তাৰ ঘৰত মাতি নিছিলে কত নিলে জানো কোৱাটাৰত নিলে না তাৰ ঘৰতে নিলে নাজানো বিশেষকে

অঞ্জন চোৱা ভিত্তিত অসম আৰক্ষীৰ চি আই ডি বিভাগৰ যি সুৰজ সুৰজ ডেকাক ইতিমধ্যে চাৰিদুৱাৰ আৰক্ষীয়ে আটক কৰিছে আৰু চাৰিদুৱাৰ আৰক্ষীয়ে সুৰজ ডেকাক গুৱাহাটীৰ পৰা যোৱা নিশা আটক কৰি ইতিমধ্যে চাৰিদুৱাৰলৈ আনিছে আৰু তেখেতক ইতিমধ্যে আৰক্ষীয়ে সোধ পোছ অব্যাহত ৰাখিছে মোৰ কেমেৰা পাৰ্চন দেখাইছে এইজনে হৈছে সুৰজ সুৰজ ডেকা যি সুৰজ ডেকাৰ নেতৃত্বত অৱশ্যে চাৰিদুৱাৰত ট্ৰেৰিঙৰ এক জাল পতা হৈছিলে আৰু এই জা জাল আপোনাৰ নাম কি নাম যিটো পায়

ইফালে ময়ৰাবাৰীত অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ জাল পেলাইছে কুখ্যাত চাইবাৰ অপৰাধীয়ে জেললৈ যোৱা চাইবাৰ অপৰাধীয়ে ৱাই এফ এক্স নামৰ ট্ৰেডিং কোম্পানী খুলি চলাইছে লুণ্ঠন ৰাজ ইজাজুল হক আৰু ছাইফুল ইছলাম নামৰ দুজনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উখাপিত হৈছে ৱাই এফ এক্স ট্ৰেডিং কোম্পানীটোৰ মেনেজাৰ ইজাজুল আৰু ছাইফুল ৱাই এফ এক্স নামৰ এটা ট্ৰেডিং কোম্পানীৰ জৰিয়তে ইজাজুল আৰু ছাইফুলে গঢ়ি তুলিছে বৃহৎ নেটৱৰ্ক ইজাজুল আৰু ছাইফুলৰ বাহিনীয়ে কম সময়ত ধনী হোৱাৰ টোপ দি গ্ৰামাঞ্চলৰ লোকৰ পৰা সংগ্ৰহ কৰে ধন প্ৰায় বহিৰাষ্ট্ৰলৈ আহ যাহ কৰে ইজাজুল আৰু ছাইফুলে ৰাজ্যত অনলাইন ট্ৰেডিঙৰ প্ৰবঞ্চনাৰ ফাদিল হোৱাৰ পিছতে চিন্তিত হৈ পৰিছে মৈৰাবাৰী অঞ্চল ৱাই এফ এক্স ট্ৰেডিং কোম্পানীটোৰ বিৰুদ্ধে আৰক্ষীক তদন্ত কৰি দুই চাইবাৰ অপৰাধীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে স্থানীয় ৰাইজে ৰে ভাই এনেই নাম্বাৰ ওৱান হৈছে নেকি আইনৰ হেৰিটো নাথাকিব কিন্তু এইটো দেখা যায় একচেপ্ট চিৰিয়াখানা কোনো ইণ্ডিভিজুৱেলক কোনো জন্তু প্ৰহিবিটেড এই এনিমেল বাৰ্গ বিলাকক পুহিব দিয়া নাযায় যদি দেখাত গভমেণ্টে বা ফৰেষ্টৰ পৰা চিফ ৱাৰ্ডে পাৰ্মিশ্যন দিব নালাগে যদি পাৰ্মিশ্যন আছে দিবতো নালাগে তেতিয়াহ'লে অবৈধ নহ'ব আৰু যদি নোহোৱাকৈ পুলিচ সেইটো অবৈধ হ'ব আৰু পুলিচে সেইটো কেপচাৰ কৰি তেওঁৰ বিষয়ে আইন ব্যৱস্থা ল'ব লাগে ফৰেষ্টৰ মানুহে যিহেতু প্ৰহিবিটেড এনিমেলৰ ভিতৰত পৰে গতিকে আইনৰ

বন্যপ্ৰাণী আইনৰ অধীনত যিকোনো বন্যপ্ৰাণীকে আমি পোহনীয়া হিচাপে ৰখাটো আচলতে এটা আইন বিৰুদ্ধ কথা আমি সকলোৱে জানো যে বন্যপ্ৰাণী যিখন আমাৰ সুৰক্ষা আইন আছে সেই আইনত যিকোনো বন্যপ্ৰাণীয়ে সি লাগিলে বাঘ হওক হাতী হওক গড় হওক ভালুক হওক বা হৰিণী হওক এই সকলোবোৰেই বিভিন্ন তালিকাভুক্ত গতিকে তেনেকুৱা সংৰক্ষণৰ তালিকাভুক্ত প্ৰাণী এটাক যদি আমি পোহনীয়া কৰি ৰাখোঁ সি নিশ্চিতভাৱে দুখনীয় আৰু আইন বিৰুদ্ধ হয় বন বিভাগে আচলতে দায়িত্ব লোৱা উচিত বন বিভাগে যদি তেওঁলোকে তেনেকুৱা ধৰণৰ ঘটনা তেওঁলোকৰ দৃষ্টিগোচৰ হৈছে গতিকে তাৎক্ষণিকভাৱে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰাটো উচিত মুঠতে উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ চি ই এম দেৱলাল গাৰ্ডোছাৰ এই কাণ্ডই এতিয়া সৰ্বত্ৰেই চৰ্চাৰ সৃষ্টি কৰিছে অসম নৰ্থ ইষ্ট দীপাংকৰ বৰ্মন বিশাল ফুকন ৰঞ্জিত কাকতি হাজাৰ হাজাৰ কোটি টকা লুটা দালালৰ দীঘলীয়া তালিকা তেজপুৰ ৰঙাপাৰা বালিপুৰা মিছামাৰীকে ধৰি দৰঙতো আৰক্ষীৰ তৎপৰতা এৰা দিতে মধ্য অসমৰ আঠত্ৰিছটা প্ৰবঞ্চকক হাতেলোতে ধৰি ৰঙাঘৰলৈ চোচৰাই আনিলে আৰক্ষীয়ে

স্বাগতম বিৰতিৰ পাছত ৰেল বিভাগৰ বাহনেৰে মহানগৰীত ড্ৰাগছ সৰবৰাহ কৰিছে নেকি সৰবৰাহকাৰীয়ে গুৱাহাটীৰ খানাপাৰাৰ এখন ৰহস্যজনক গাড়ীয়ে এতিয়া সৃষ্টি কৰিছে চাঞ্চল্যৰ মিনিষ্ট্ৰি অফ ৰেলৱে গভ্ট অৱ ইণ্ডিয়া লিখা এখন বলেৰ' বাহনক লৈ খানাপাৰাৰ দেৱনগৰত চাঞ্চলৰ সৃষ্টি হৈছে বৃহস্পতিবাৰে দুপৰীয়া ড্ৰাগছসহ অহা বলেৰ' বাহনখনক লৈ উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হয় কুশল পেগু নামৰ ড্ৰাগছ সৰবৰাহকাৰীটোৰ ঘৰৰ সমীপতে থকা বলেৰ' বাহনখনত ড্ৰাগছ আৰু ড্ৰাগছ লোৱা চিলিণ্ডকে ধৰি ৰহস্যজনক সামগ্ৰী উদ্ধাৰ হৈছিল দিছপুৰ আৰক্ষীয়ে ড্ৰাগছসমূহ জব্দ কৰিছে যদিও বাহনখন এৰি থৈ যায় ইফালে শুকুৰবাৰে পুৱা বাহনখন জব্দ কৰিবলৈ যোৱাৰ সময়ত ৰাইজে বাধা দিয়ে বৃহস্পতিবাৰে বাহনখনত কেইজনমান সন্দেহজনক লোক আহিছিল ড্ৰাগছ পেডলাৰসহ কুশল পেগুৰ ঘৰলৈ ৰাস্তা বেয়া বাবে বলেৰখন আবদ্ধ হৈ পৰাত স্থানীয় ৰাইজক দেখি গাড়ী এৰি পলায়ন কৰিছিল সৰবৰাহকাৰীকেইটাই পৰৱৰ্তী সময়ত ঘটনাস্থলীত দিছপুৰ আৰক্ষী উপস্থিত হৈ বাহনখন পৰিদৰ্শন কৰিয়ে গুচি যায় আজি পুনৰ বাহনখন জব্দ কৰিবলৈ যোৱাত ৰাইজে বাধা দিয়ে ৰেল বিভাগে বাহনখন সম্পৰ্কত স্পষ্টীকৰণ দিলেহে বাহনখন আৰক্ষীকাই দিব ৰাইজে উল্লেখযোগ্য যে দুদিনৰ পূৰ্বে গুৱাহাটী হেঙৰাবাৰী লিচু বাগানত ৰাইজে ড্ৰাগছসহ হাতে লুটে ধৰিছিল কুশল পেগুক তাৰ পাছতে দিছপুৰ আৰক্ষীয়ে বৃহৎ ধনৰ বিনিময়ত ড্ৰাগছ পেডলাৰ কুশল পেগুক এৰি দিয়াৰ অভিযোগ উখাপন কৰিছে ৰাইজে কি কাৰণে ড্ৰাগছসহ কৰায়ত্ত কৰা কুশল পেগু আৰক্ষীৰ সৈতে জবাবদিহি কৰিলে অহাৰ পিছততো মানে মই গাড়ীখন ঘৰত নাৰাখোঁ আমাৰ ঘৰত সৰু ফিল্ড এখন আছে তাতেই পাৰ্কিং কৰি ৰাখোঁ মই তাৰপাছত টোপনি বাৰু উঠি ওলাই গ'লোঁ মই ভাবিছোঁ গাড়ীখন পাৰ্কিঙত আছে মইতো নাজানো সি তাৰপাছত মোক চাৰে পাঁচটামানত ফোন কৰিলে দাদা এনেকৈ এনে গাড়ীখন ফাঁচিছে মইয়ো এইবোৰ নাজানো এনেকুৱা হৈছে বুলি কয় তাৰপিছত এতিয়া অহাৰ লগে লগে বাইদেউ দাদাহঁতে বোলে ক'লে এতিয়া ড্ৰাগছ খাই আছিলে ড্ৰাগছ আছিলে মইতো সেইবোৰ নাজানো তাৰপাছত সেনেকৈ বোলে তিনিজনমান পলালে দুজনমান আছিলে তেহেঁতক দুজনে পুলিচে ল'লে লৈ গুচি গ'লে তাৰপাছত ৰাতি মই ক'লোঁ তাৰপাছত এতিয়া মালিকে আৰু আমাৰ মালিকে ক'লে যে গাড়ীখন ছাৰক দিলে সিহঁতক দিয়াৰ পিছত ক'লে যে এতিয়াতো গাড়ীখন আমি আনিব নোৱাৰিম পুলিচে সেনেকৈ ক'লে ক'লে তাৰপাছত ছাৰে মানে কি ক'লে গাড়ীখন চুৰি কেছ দিলে এতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হয় কেছ দিবই লাগিব নহ'লেতো গাড়ীখন কিবা সেইকাৰণে আৰু ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ সন্দৰ্ভতো মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে ক'লে বিধানসভাত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সন্দৰ্ভত লোৱা সিদ্ধান্ত সম্পৰ্কত কেন্দ্ৰই ৰাজ্য চৰকাৰক দিছিল বিশেষ নিৰ্দেশনা পূৰ্বৰে পৰা জনজাতিকৰণৰ সুবিধা লাভ কৰি থকাসকলক বঞ্চিত নকৰাকৈ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ সূত্ৰ উলিয়াবলৈ দিলে নিৰ্দেশনা কিন্তু এনে অবাস্তৱ নিৰ্দেশনা বাস্তৱায়িত কৰাৰ সূত্ৰ বিচাৰি পোৱা নাই ৰাজ্য চৰকাৰে এপ্ৰিললৈ কোনো সমাধান সূত্ৰ নোলালে বিধানসভাত সিদ্ধান্ত লোৱা হ'ব কংগ্ৰেছকে সুধিব বুলি দৃ্যক মন্তব্য যেতিয়া ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰথম আৰম্ভণি হৈছিল অসম বিধানসভাৰ এটা প্ৰস্তাৱৰ জৰিয়তে আৰু সেই প্ৰস্তাৱটোকে সঁচা বুলি মানি লৈ কেন্দ্ৰীয় চৰকাৰে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ আইনখন সদনত পেচ কৰিছিল যেতিয়া তেওঁলোকে সদনত আইনখন পেচ কৰিলে তাৰ পিছত আমাক তেওঁলোকে লিখিলে যে বিধানসভাত আপোনালোকে যিটো প্ৰস্তাৱ লৈছিল তাক কেনেকৈ আপোনালোকে ইমপ্লিমেণ্ট কৰিব পাৰে তাৰ মডেলিটিছটো আমাক দিয়ক তেতিয়া আমি বিধানসভাৰ প্ৰস্তাৱটো প্ৰথমবাৰ খুলি চালোঁ তাতে আমি দেখা পালোঁ যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ দিনত বিধানসভাত প্ৰস্তাৱটো এনেকৈ লোৱা হৈছিল যে ছয় জনগোষ্ঠীক জনজাতি কৰক কিন্তু চৰ্ত সাপেক্ষ চৰ্ত সাপেক্ষ কি যে পুৰণা জনগোষ্ঠীখিনিৰ কোনো ক্ষতি হ'ব নোৱাৰে এতিয়া পুৰণি জনগোষ্ঠীখিনিক আমি মাতিলোঁ তেওঁলোকে ক'লে আমাৰ ক্ষতি হ'ব এতিয়া বিধানসভাৰ প্ৰস্তাৱ অনুসৰি আমি পুৰণা জনজাতিখিনিক কোনো ক্ষতি কৰিব নোৱাৰোঁ এতিয়া এই অদ্ভুত সিদ্ধান্ত এটা আমি কেনেকৈ ৰূপায়ণ কৰিম গতিকে এপ্ৰিললৈকে আমি প্ৰচেষ্টা চলাম এপ্ৰিললৈকে যদি আমি দুইটা জেগাত সমন্বয় স্থাপন কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি বিধানসভাত এই প্ৰস্তাৱটো আকৌ এবাৰ লৈ গৈ কংগ্ৰেছ দলকে সুধিব লাগিব যে আপোনালোকে এই প্ৰস্তাৱটো কেনেধৰণে লৈছিল আৰু এইটো কেনেকৈ কৰিব পাৰি আপোনালোকে আমাক পৰামৰ্শ দিয়ক কাৰণ তেওঁলোকে ক'লে ছয় জনগোষ্ঠীকো জনজাতিকৰণ কৰক আৰু পুৰণা জনজাতি কোনো ক্ষতি হ'ব নোৱাৰে এনেকুৱা প্ৰস্তাৱটো কোনেওতো বাস্তৱত কৰিব নোৱাৰে তথাপিতো আলোচনা কৰি কৰি আমি কিছু ঐক্যমত আহিছোঁ এই সমস্ত প্ৰতিবেদন এপ্ৰিল মাহত আমাৰ মন্ত্ৰীসভাৰ গোটে অসম বিধানসভাত দাখিল কৰিব যিহেতু প্ৰস্তাৱটো অসম বিধানসভাৰে আছিল গতিকে আমি আকৌ অসম বিধানসভাক গৈ ক'ব লাগিব যে এইখিনি এইখিনি সমস্যা আপোনালোকে নতুন প্ৰস্তাৱ এটা গ্ৰহণ কৰক কলিয়াবৰত অব্যাহত আছে ঢেকীয়া পটীয়া বাঘৰ আতংক শুকুৰবাৰে পুৱাই কামাখ্যা গাঁৱত বিচৰণ কৰা দেখা গৈছে দুটা ঢেকিয়াপটিয় বাঘ এজন লোকৰ বাৰীত বাঘ দুটাই বিচৰণ কৰাত আতংকিত হৈ পৰিছে গাঁওখনৰ জনসাধাৰণ কামাখ্যা গাঁৱৰ পাছফালে পুৱাই দেখা গ'ল বাঘ দুটা ঘূৰি ফুৰিছে এটা সাৰ গৰু চিকাৰৰ লক্ষ্যৰে কামাখ্যা গাঁৱৰ শিলঘাট সোণাৰী গাঁও সংযোগী মূল পথলৈ ওলাই আহিছিল বাঘ দুটা ইফালে বন বিভাগে বাঘ দুটা ধৰিবলৈ পিঞ্জৰা পাতিছিল যদিও সফল নাই হোৱা এই সন্দৰ্ভত আমাৰ সাংবাদিক দীপাংকৰ দিবাকৰৰ এক প্ৰতিবেদন আগবঢ়া কলিয়াবৰত অব্যাহত আছে দুটাকৈ ঢেকীয়া পতীয়া বাঘৰ খন পাক আৰু ঢেকীয়া পতীয়া বাঘ আজি পুৱাই মানুহৰ ঘৰৰ পাছফাল পাইছে মানুহৰ গোহালি গৰু গৰু ভক্ষণ কৰিব গৰু চিকাৰ উদ্দেশ্যে মানুহৰ ঘৰৰ পাছফালৰ পৰা আগফাল পাইছে দুটাকৈ বাঘ আৰু পুৱাই এই বাঘ দুটা এই অঞ্চলটোত কামাখ্যা গাঁৱৰ এই অঞ্চলটোত বিচৰণ কৰিছে আৰু মানুহৰ ঘৰৰ গোহালি লক্ষ্য গোহালিত থকা গৰু লক্ষ্য কৰি এই কামাখ্যা গাঁৱৰ পাছফালে আহিছিলে আৰু মই ইয়াত স্থানীয় লোক আছে আমি তেওঁ তেওঁলোকৰ পোনে পোনে জানিম ৰাতিপুৱাই গৰু বাঘ আহিছিলে আহিছিলে ৰাতিপুৱাই মানে পাঁচ বজাত দুটা বাঘ আহি পেলাই গাঁৱৰ একে মাজমজিয়াত নামঘৰৰ মুখতে এটা আমাৰ সাৰ গৰু এটা খেজি লৈ যোৱাটো এই বোৱাৰীজনীক উঠিয়েই মানে এইটো দেখিছে ৰাতিপুৱা দুৱাৰ খুলিয়েই দেখিছে তাৰপৰা বাঘ দুটা খুব হাল্লা হৈছে এইটো অঞ্চল এনে বান্দৰ থকা জেগা আমি চবেই বান্দৰ বুলি ভাবি পেলাই ওলাই আহিছোঁ দেখিছোঁ মই ওলাই আহিয়ে মোৰ চোতালতে দুটা বাঘ ডাঙৰ ঢেকীয়া পালে বাঘ আৰু এইটোৱে তাৰপিছত চাইছোঁ গোহালিৰ ওচৰেদি সি পাৰ হৈছে গোহালি ওচৰতে এতিয়া কোচ পঢ়ি আছে গোহালিটোলৈ চাইছে আমাৰেই নহয় আমাৰ কেইবাঘৰো গোহালিলৈ বাঘটো গৈছে গতিকে এইটো ৰাইজ আতংকিত হৈছে তাৰোপৰি এই অঞ্চলটো এতিয়া বহুতে এটা পিঞ্জোৱা পাতিছিল যোৱা সপ্তাহত মাত্ৰ দুদিন দুদিন পাতি পেলাই পিঞ্জোৱাটো উঠাই লৈ গ'ল পিছৰ ৰাইজৰ ৰাইজে এতিয়া গম পাইছোঁ যে এইটো বিভাগীয় কৰ্তৃপক্ষৰ কিবা খেলিমেলিত মানে বিভিন্ন ধৰণৰ মেৰ পাছত পিঞ্জোৱাটো ইয়াৰ পৰা লৈ গৈছে বাঘটো ধৰা তেওঁলোকৰ ইচ্ছা মানে হোৱা নাই ৰাইজ ক্ষোভিত হৈছে এতিয়া এনে আমাৰ ইয়াত বাঘৰ বা বন্য জীৱ জন্তুৰ প্ৰতি আমাৰ এটা সহ অৱস্থান নীতি আছে আমি তেনেকুৱা তেওঁলোকৰ সৈতে শত্ৰুতা নকৰোঁ কিন্তু এতিয়া যিটো অৱস্থা হৈছে একেবাৰে গাঁৱৰ চোতালত মানে ঘৰৰ চোতালত আহি পেলাই যদি ৰাতিপুৱা বাঘ বহি থাকে মানুহ ওলাব নোৱাৰে এতিয়া ল'ৰা ছোৱালী স্কুললৈ যাবলৈ ল'ৰা ছোৱালীয়ে ভয় কৰিছে সেইটো এটা বৰ ডাঙৰ এটা মানে ইয়াত পৰিস্থিতি হৈছে গতিকে চৰকাৰ আমি এইটো দাবী জনাওঁ বাঘটো সোনকালে লৈ যাওঁ আৰু বহুতে কয় বহুতে কয় ফৰেষ্ট বিভাগে কয় যে এইটো ৰিজাৰ্ভৰ ওচৰ কিন্তু ৰিজাৰ্ভ নহয় তেওঁলোকে হয়তো নাজানে এইখন কলিয়াবৰ আটাইতকৈ পুৰণি গাঁও এইটো ইয়াত এই মানুহ আছে আজি পাঁচশ বছৰ ধৰি পেলাই গাঁৱত মানুহ আছে লগতে চাহ বাগিচা চাহ বাগিচাখন ব্ৰিটিছৰ দিনৰ চাহ বাগিচাখন ব্ৰিটিছৰ দিনৰ চাহ বাগিচা পাৰ হৈ ৰিজাৰ্ভ ফৰেষ্ট তাকো কামাখ্যা বনাম মানে পাহাৰটো তাত বাঘ থাকে আমাৰ তাত এইটো কোনো ধৰণৰ আপত্তিও নাই কিন্তু এতিয়া যেতিয়া ঘৰে ঘৰে বাঘ আহিছে এইটো এটা যিকোনো পৰিস্থিতি হ'ব পাৰে বাঘৰ সংখ্যা বৃদ্ধি হৈছে সেইকাৰণে ইয়ালৈ আহিছে কিন্তু বাঘকেইটা তেওঁলোকে ৰক্ষণাবেক্ষণ দিবলৈ অঁ কাজিৰঙাত বাঘ আছে আমাৰ কোনো এইটো বেয়া পোৱা কথা নাই ভালেই পাওঁ কিন্তু গাঁৱত আহি পেলাই বাঘ থাকিব ইয়াৰ সৈতে